Hello everyone, welcome back to my YouTube channel Pinky Food and Blog. Ole apnaloko sokoluke adorni janaisu. Friend, aji moi khub dhuniya kothalor hoite pitha recipe eta loi aisu. Jitu poka kothaleya apnaloke nischoy dekhise oloman loi loisu aru logote pitha guri moi adha kejitke kom khundi loisu. 2 ghonta man chaul khini guri kori mane tiai pelai tuki guri kori loisu aru jitu apnalokok nede khalu video tu দীঘল হৈ যাব কিয়নো গুৰি কৰিবলে পিঠাগুৰি খুন্দিব সকলোৱে জানেই মই ভালকৈ খুন্দি চালনিৰে চালি লৈছো এনেকৈ আৰু এয়া পকা কথাৰ লগতে কেইটামান ফুটা লৈ লৈছো এনেকৈ এইখিনি আমিটো বতৰৰ ফলৰ খটি কিবা কিবি বনাই খাইয়ে থাকো আজি মই কঠালৰ পিঠা বনাম কেবাদিনো বনাইছো আমাৰ এই কঠালৰ পিঠাটো খাই খুব ভাল লাগে কাৰণে সেই কাৰণে ভাবিলো যে আজি ৰেচিপিটো আপোনালোকৰ লগত শেয়ার কৰো ভাল লাগিলে লাইক শেয়ার কৰি দিব আৰু এতিয়া মই কঠালখিনি ধুনিয়াকৈ হাতৰে এনেকৈ এৰুৱাই গুলম গুটিকিটা ঠিক এনেকৈ গুটি কঠালখিনি মই গুটিকিটা প্ৰথমতে এৰুৱাই লম তো ফ্রেন্ড ধুনিয়া কই মই গুটিখিনি গুটে কঠালৰ এৰুৱাই ললো এয়া আৰু মই এয়া কঠাল আনটাস কৰি লৈছো আপোনালোকে কিমানখিনি বনাই হেতু ওপৰত আনটাস কৰি লৈ লব আৰু এতিয়া পিঠাগুৰি খুন্দা মিক্সি জারটো লৈছো ইয়াতে গুটে কঠালখিনি দি এবাৰ গ্রাইন্ড কৰি লম আৰু আমাৰ ইয়াতে কিবা মন্দিৰত মাইকত নাম হৈ আছে তো এই কাৰণে অকমান সাউণ্ড আহিব পাৰে তাৰ কাৰণে সৰি ক্ষমা কৰি দিব এখিনি মই ধুনিয়া কৈ মিক্সি গ্রাইন্ড কৰি লওঁ তাৰ পিছত আহি আছো তো ফ্ৰেন্ড ধুনিয়া কৈ কঠালখিনি মই মিক্সিত পিছি আনিলো এয়া সাউ আৰু এতিয়া এখন ষ্টিলৰ ঠাল লৈ লৈছো তাতে লৈ লৈছো আধা চামুচ ঘিউ চেনি লৈ লৈছো দুচামুচ আৰু আনটাস কৰি অকমান নিমখ কাৰণ কঠালত আমাৰ মিঠা থাকে আৰু এটো খুব পকা কঠাল মানে বেছি মানে পকি যোৱা এটো মানে পিঠা পুনা বনাবলৈ খুব ধুনিয়া আৰু মিঠাও খুব আৰু সেই কাৰণে মই মিঠাটো কমাই দিছো আপোনালোকে কঠালটো খাই চাই দিলেই হ'ব আৰু ধুনিয়াকৈ মই মিক্সি জাৰ পৰা গোটেই কঠালখিনি উলিয়াই লম তো ফ্ৰেন্ড কঠালখিনি ধুনিয়াকৈ উলিয়াই ললো চাও এতিয়া মই ইয়াৰ পৰা হাতৰে পিঠাগুৰি দি দিম কঠালখিনিত আৰু দি গোটেইখিনি মিক্স কৰিম ইয়াত বেলেগকৈ কোনো ধৰণৰ পানী ব্যৱহাৰ কৰিব নালাগে কাৰণ কঠালটো যিহেতুকে আমাৰ পকি গলে ৰসৰ সতি বেছ ভৰপূৰ হৈ যায় আৰু অকণমান দেৰি কঠালটো যদি আমি ধুনীয়াকৈ গুচাই থৈ দিওঁ তেতিয়া একদম পানী এৰি দিয়ে কঠালৰ পৰা তো মোৰো কঠালখিনি গুচাই থোৱা 2 ঘণ্টামান হৈ গৈছিলে তো মুঠতে ইয়াতে কোনো ধৰণৰ পানী ব্যৱহাৰ কৰিব নালাগে আৰু কঠালৰ পানীৰেই হৈ যাব আৰু এই পিঠাটো খাই সঁচাকৈ খুব বেছি ভাল লাগে আপোনালোকে এনেকৈ নাই খোৱা যদি এবাৰ বনাই খাব আৰু ইয়াতে কেঁচা পিঠাগুৰিয়ে ব্যৱহাৰ কৰিব কেঁচা পিঠাগুৰিৰ টেষ্টটো বেছি হয় আৰু দেখিবলৈ যদিও বেয়া লাগিছে হাতখনেৰে মিলালে বেছি ভাল চামুচেৰে মিলালে অসুবিধা হয় আৰু এইবিলাক একেবাৰে আমাৰ থলুৱা খাদ্য হয় তো এইবিলাক আমি হাতৰেই বনাওঁ বা হাতৰেই শিকিছিলোঁ তো ঠিক এনেকৈ গোটেইখিনি মই মিক্স কৰি লম তো ফ্ৰেণ্ড কঠালখিনি মই ধুনীয়াকৈ পিঠাগুৰি অলপ অলপকৈ দি সানি লৈছো এতিয়া মই ইয়াতে যোগ কৰিম অকণমান চৌদা চৌদা মই এইকাৰণে ব্যৱহাৰ কৰিছো কাৰণ পিঠাটো কোমল হ'বৰ কাৰণে আৰু আপোনালোকে যদি খুব তুলতুলীয়া কোমল আৰু বিচাৰে তেনেহ'লে যিটো আমাৰ আৰু কোমল চাউল পায় সেইটো লৈ ল'ব মই ভাত খোৱা নৰ্মেল চাউলেই লৈছো আৰু সেইটো চাউল নাথাকিলে ভাত খোৱা নৰ্মেল চাউল ল'লেই হ'ব আধা কেজিতকৈ কম পিঠাগুৰি দিছিলোঁ মই মানে ডেৰ পোৱা চাউলৰ পিঠাগুৰি তাৰে মই বেছিখিনিয়ে ব্যৱহাৰ কৰিছোঁ 2 মুঠিমান পিঠাগুৰি মই আৰু নিদিওঁ ব্যৱহাৰ নকৰোঁ ব্যৱহাৰ কৰিলে ইয়াত কৰিব পাৰোঁ কিন্তু মই নকৰোঁ যিহেতুকে মোৰ ঘৰত কম মানুহ তো মই কমায়ে বনাম আপোনালোকে আপোনালোকৰ হিচাপমতে লৈ ল'ব সেইকাৰণে চৌদাটো অকণ দি দিছোঁ আৰু নিমখ দিওঁতে মই আপোনালোকক দেখাইছিলোঁৱেই নিমখটো দিছোঁ যাতে আমাৰ মিঠাটো বেলেঞ্চ কৰি ৰাখে আৰু সোৱাদটো খুব ধুনীয়া লাগে আৰু ঘিউ গোন্ধটোৱে আৰু কঠালৰ গোন্ধটোৱে দুইটাই খুব ধুনীয়া এটা মিলি পেলাই এটা গোন্ধ আনিব তো সেইকাৰণে ঘিউ অকণমানো দি দিছোঁ আৰু ভালকৈ এইখিনি হাতেৰে সানি দিছোঁ আৰু এইটো যে হাতত মোৰ চিহ্ন দেখিছেনে আপোনালোকে একো নাভাবিব এইটো মোৰ মাছ ফ্ৰাই কৰোঁতে তেল ছিটিকি পৰিলে এনেকৈ মোৰ তেল ছিটিকি পৰেই তো সেয়াই
ভাবিছোঁ আপোনালোকে কিবা বেলেগ হৈছে বুলি ভাবিব পাৰে, সেইকাৰণে কৈ দিছোঁ। এইখিনি হাতেৰে এনেকৈ এনেকৈ ধুনীয়াকৈ সানি লৈছোঁ আৰু এতিয়া সানি পেলাই এইখিনি মই 5 মিনিটৰ কাৰণে ৰেষ্ট কৰিব দিম, তাৰপিছত আকৌ বনাই আপোনালোকক দেখাই আছোঁ। তো ফ্ৰেণ্ড, 5 মিনিটৰ পিছত ঘূৰি আহিলোঁ আৰু ঘূৰি আহি এই পিঠাগুড়িখিনি দেখিছেনে এয়া, আৰু এতিয়া গেছটো মই এফালে অন কৰি থৈছোঁ, অন কৰি কেৰাহী নহয় টেৱা এখন পাতি থৈছোঁ টেৱাখন, আৰু গেছটো মই একদম মিডিয়াম জুইত পাতিছোঁ টেৱাখন, কাৰণ বেছি গেছ দিব নালাগে, জুইটো বেছি হাই লেভেল হ'লে পিঠাটো জ্বলি যাব। আৰু আপোনালোকৰ ওচৰত যি টেৱা আছে মানে লোহাৰ টেৱা সব টেৱাতে বনাব পাৰে, মোৰ তাত নন ষ্টিক এইখন আছিলে, মই এইখনে ব্যৱহাৰ কৰিম। আৰু লৈ লৈছোঁ এয়া কলপাত, আৰু কলপাতত মই এতিয়া দিম পিঠাগুড়িৰ এয়া মিশ্ৰণ, আৰু এই কামটো ফ্ৰেণ্ড হাতৰেই কৰিব লাগিব, তো আপোনালোকে প্লিজ একেবাৰে ভুল নুবুজিব, হাতৰেই পিঠাটো বনাব লাগিব। আৰু ঠিক এনেকৈ মই বহলাই দিব লাগে, মোৰ চেনেলটোত মই কলপিঠাৰ ৰেচিপিও এনেকৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, যিসকলে মোৰ ৰেগুলাৰ ভিডিঅ' চায় তেখেতসকলে নিশ্চয় জানে। আমি কলপিঠাটো বনালেও এনেকৈয়ে বনাওঁ, আৰু কলপিঠা বনালে কলপাত কলৰ গোন্ধ দুইটা মিলি পেলাই খুব সোৱাদেৰে ভৰা হয়। এইটো বস্তু একেই, খালি এইটো হৈছে কঁঠালৰ সৈতে বনাইছোঁ আৰু কালাৰটো অকণমান খুব বগা নহ'ব, তো মিডিয়াম কালাৰ হ'ব, কাৰণ পিঠাগুড়ি বেছি কাৰণে কঁঠালৰ কালাৰটো আমাৰ বেছ কমি গৈছে। আৰু ঠিক মানে পিঠাটো হাতেৰে আমি যিমান পাতলা কৰিব পাৰোঁ ইমান ভাল হয়। তাৰপিছত এনেকৈ জাপি দিম ধুনীয়াকৈ, আগলতি কলপাত এইখন আছে কাৰণে লৈছোঁ, কিন্তু গোটেইকেইখন আগলতি কলপাত নাই বাৰু। তাৰপিছত এনেকৈ মই লাহেকৈ লৈ পেলাই দেখিছেনে টেৱাখনত পাতি দিছোঁ এয়া, আৰু গেছটো একদম চিম কৰি থৈছোঁ। আৰু এখন কঁঠাল পাত লৈ মই আপোনালোকৰ আৰু এখন মই কলপাত লৈ আপোনালোকক দেখাই দিম। আচলতে কঁঠালৰ পিঠা কাৰণে কঁঠাল পাত আহি গৈছে, আৰু এইখনতো ঠিক মই এনেকৈয়ে দিম, যিমান পাৰে আমি পিঠাটো পাতলা কৰিব লাগে, পাতলা কৰিলেহে খাই ভাল লাগে, জাত কৰিলে পিঠাটো মানে সোৱাদটো ইমান নাহে। এনেকে বহলাই দিব লাগে, বহলাই পাতল কৰি দিলে সুবিধা হয় কৰিবলৈ। তাৰপিছত এনেকৈ এইখনো মই হেঁচি দিম, হেঁচি দিছো আৰু এইখনো দি দিছো, আৰু এতিয়া মই এইখিনি খুব পটককৈ হয় মানে বেছি টাইম নালাগে, এনেকৈ এখন ষ্টীলৰ থাল দি ঢাকি দিছোঁ, আৰু এইটো 2-3 মিনিটৰ ভিতৰতে হৈ যাব, গেছটো যিহেতুকে চিম কৰি দিছোঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। তো ফ্ৰেণ্ড, এতিয়া মই থালখন দাঙি পেলাই আপোনালোকক এবাৰ দেখাইছোঁ, আৰু এয়া চাওক পিঠাটো আমাৰ সিজি গৈছে। এতিয়া আমি পিঠাটো অকণমান ইলুটি কৰি দিম, যেতিয়া এনেকৈ কালাৰ এটা আহি যাব তেতিয়া ভাল লাগে, দুইটা ছাইডে মই এনেকৈ ইলুটি সিলুটি কৰি দিছোঁ, আৰু এইটো অকণ কাগজ কলপাতখনৰ পৰা এৰাই পেলাই ওলাই গৈছে, এনেকৈ মই ইলুটি সিলুটি কৰি দিছোঁ, আৰু কৰি পেলাই আৰু অকণমান টাইম ৰাখি তাৰপিছত এইখিনি নমাই দিম। তো ফ্ৰেণ্ড, এতিয়া মই দাঙি পেলাই চাইছোঁ, তো চাওক এয়া এনেকুৱা এটা কালাৰ হ'ব লাগে, আৰু এতিয়া মই ধুনীয়াকৈ দাঙি লৈ আহিছোঁ, খুব সোনকালে হয় এই পিঠাটো, বেছি টাইম নালাগে। আকৌ একেধৰণৰ মই বাকীকেইটাও দি লওঁ, মই এনেকৈ কলপাত দি ধুনীয়াকৈ বনাই থৈছোঁ হাতখনত লেটি হওঁতেই, আপোনালোকক ইমানকৈ দেখাই নাথাকোঁ, আপোনালোকক দুটা মই ভালকৈ দেখাই দিছোঁ, আপোনালোকে নিশ্চয় বুজিছেই, আৰু বহুতেতো বনাই বনাই খায়ো থাকে। তো এতিয়া মই ঠিক কেনেকৈ গোটেইকেইটা বনাই লওঁ তাৰপিছত আহি, তো ফ্ৰেণ্ড এয়া চাওক মোৰ পিঠা প্ৰস্তুত হৈ গ'ল, আৰু আপোনালোকক এয়া মই কৈছোঁ কি গৰম ধোঁৱা ওলাই আছে, আপোনালোকে নিশ্চয় দেখিছে, আৰু পিঠাটো এনেকৈ অকণমান লাগি লাগি গ'লে মোৰ ভাল লাগে, সেইকাৰণে অকণমান কলপাতখন ধুই দিছোঁ, আৰু ইয়াৰ গোন্ধটো খুব মানে ভাল লাগিছে। এয়া চাওক এনেকৈ পিঠাটো পাতলা হ'লে খাই
খাই খুব ভাল লাগে আপোনালোকে দেখিছে নিশ্চয় কিমান পাতল হৈছে মই গোটেইখন পিঠা এনেকৈ বনাই ললো আৰু এইটো কল পাতলে মিলিয়াই থলে যেতিয়া খাওঁ সোৱাদে খুলি খাব লাগে তেতিয়া ভাল লাগে এয়া আৰু এটা মই আপোনালোকক দেখাই দিছোঁ দেখিছেনে গোটেই পিঠাকেইটা হৈ গ'ল আপোনালোকক এনেকৈ উলিয়াই দেখাইছোঁ সাধাৰণ চিম্পলভাৱে এনেকৈ কঁঠালৰ পিঠা আপোনালোকে যদি নাই খোৱা বনাই খাব যিহেতুকে এতিয়া কঁঠালৰ বতৰ এনেকৈ পিঠা বনাই খালে খুবেই ভাল লাগে আৰু আজি যদি মোৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে প্লিজ এটা লাইক কৰিব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাব যিসকলে নতুন কৰি চেনেলটো চাই আছে ভিডিঅ'বিলাক চাই যদি ভাল লাগে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব